Jmchত 11 মহিয়া শিশুর সাঞ্চল্যকর মৃত্যুর তদন্ত তিনিটা তদন্তর প্রতিবেদন দাখিল জোরহাট জেলা আয়ুক্তর কার্যালয় এই তদন্তত প্রকাশ পাইছে শিশুটি মৃত্যু হওয়ার কারণ বেবিটো দিলে সোয়াজনি রঙা ভরি টুইটার গল সোয়ালি জানে মাছ ছাড় নাই কি উখান নাই কি হব তদন্ত প্রতিবেদনের তথ্য অনুসারে ইনজেকশন দিয়ার ফলত শিশুটির মৃত্যু হওয়া নাছিল শ্বাস নলীত গাখির জমা হয়ে উশাহ বন্ধ হওয়াত মৃত্যু হয়েছিল শিশুটির তদন্ত মতে শিশুটিক চিকিৎসকর বিধান অনুসারে এজিথ্রোমাইসিন ইনজেকশন দিয়া হয়েছিল ইনজেকশন দিয়ার সময়তে শিশুটির মৃগী সদৃশ কপনি আরম্ভ হয়েছিল সেই সময়ত জঠর হয়ে পড়া শিশুটির মুখখন কাটি করে ডিঙির শিশুটিয়ে খোয়া গাখির আৰু নেলাউতিখিনি উলিয়াই দিবলৈ নার্সে শিশুটির মাকর জড়িয়ে চেষ্টা করেছিল কিন্তু শিশুটির মাকে ভয় খাইছিল আৰু হঠাৎ এক উত্তেজনাময় পরিস্থিতির সৃষ্টি হয়েছিল তেতিয়া নার্সে শিশুটিক আইসিইউ লৈ গৈছিল কিন্তু তেতিয়ালৈ মৃগী সদৃশ কপনি আৰম্ভ হৈ জঠৰ হৈ পৰা শিশুটিৰ মুখৰ পৰা শ্বাস নলীয়েদি হাওঁফাওলৈ গাখীৰখিনি গুচি গৈছিল আৰু শিশুটিয়ে উশাহ ল'ব পৰা নাছিল আৰু অৱশেষত দুৰ্ভাগ্যজনকভাৱে মৃত্যু হৈছিল শিশুটিৰ আনহাতে শিশুটিক কিছুদিন পূৰ্বে মৃগী সদৃশ কপনিত আক্ৰান্ত হোৱাত জেএমচিএইচত চিকিৎসা প্ৰদান কৰি সুস্থ হোৱাৰ পিছত ঘৰলৈ লৈ যোৱা হৈছিল তদন্ত প্ৰতিবেদনত শিশুটি হঠাৎ মৃগী সদৃশ কপনিত আক্ৰান্ত হৈ জঠৰ হৈ পৰাত মুখত থকা গাখীৰ শ্বাস নলীত প্ৰৱেশ কৰি উশাহ লোৱাত জটিলতাৰ সৃষ্টি হোৱাৰ ফলতে মৃত্যু হোৱা বুলি প্ৰকাশ পাইছে উল্লেখযোগ্য যে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ মাডাৰ এণ্ড চাইল্ড হস্পিটেলত যোৱা 10 আগষ্টত চিকিৎসাধীন অৱস্থাত কণমানি শিশুটিৰ মৃত্যু হৈছে শিশুটিৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি শিশুটিৰ পৰিয়ালে চিকিৎসক নাৰ্ছৰ গাফিলতি আৰু ভুল চিকিৎসাৰ ফলত শিশুটিৰ মৃত্যু হোৱাৰ অভিযোগ কৰিছিল সেই সময়ত উত্তেজিত একাংশ লোকে চিকিৎসালয়ৰ আইচিইউ ব্লকৰ গ্লাছ ভাঙি ক্ষতিসাধন কৰিছিল ইয়াৰ পিছতে চিকিৎসালয়খনত আৰক্ষী দণ্ডাধীশ তথা জিএমচিএইচৰ শীৰ্ষ বিষয়া উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদাৰক কৰি পৰিস্থিতি নিয়ন্ত্ৰণ কৰে জিএমচিএইচ কৰ্তৃপক্ষই গঠন কৰি দিয়া তিনিজনীয়া কমিটি যোৰহাট জিলাৰ স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ দ্বাৰা গঠিত চাৰিজনীয়া তদন্ত কমিটিৰ লগতে যোৰহাট জিলা প্ৰশাসনৰ দ্বাৰা গঠিত দুজনীয়া তদন্ত কমিটিয়ে পৃথকে পৃথকে এই ঘটনাৰ তদন্ত কৰিছিল যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট